everyone, welcome to eKuhipath. So, prathomate lecture kon start kar agote moi apnalokok koi diu je amar yare Pursuit 365 boli year long mock test series program choli ase jot ami holistic comprehensive bhabe ami total MCQ test, descriptive test, prelim specific courses, essay writing, Assam specific courses ebur ami sob provide kori asu aru yar bishoye apuni details janibor karone apuni apnar amar websites visit koribo pare tar pisot আমাৰ এটা মক টেষ্ট প্ৰগ্ৰাম হয় যোনটো এভৰি ডে ডেইলি মক টেষ্ট চলে ফ্ৰী ডেইলি মক টেষ্ট যোনটো আমাৰ ৱেবছাইটত কণ্ডাক্ট কৰা হয় আৰু ইয়াৰ কথাও জানিবৰ কাৰণে আপুনি ডাইৰেক্ট আপুনি আমাৰ ৱেবছাইটত যাব পাৰে ৱেবছাইটত গৈ কিনে আপুনি ডেইলি মক টেষ্ট আপুনি এটেণ্ড কৰিব পাৰে ঠিক আছে সো এতিয়া আহো আমাৰ লেকচাৰ সো আজি আমি কথা পাতিম ইউএছ প্ৰেসিডেন্সিয়েল ইলেকশন প্ৰসেছৰ ওপৰত সো কিয় আমি পঢ়ি আছো বিকজ বৰ্তমান কাৰেন্ট নিউজত চলি আছে আমেৰিকাত ইলেকশন কণ্ডাক্ট হ'ব ওলাইছে ইন দ্য মান্থ অফ নৱেম্বৰ মেইন দুজন প্ৰেসিডেন্সিয়েল ক্যান্ডিডেট হল কমলা হেৰিছ ফ্ৰম ডেমোক্ৰেট পাৰ্টি আৰু ডোনাল্ড ট্ৰাম্প ফ্ৰম দি ৰিপাব্লিকান পাৰ্টি ঠিক আছে সো বৰ্তমান নিউজত চলি আছে বিকজ নৱেম্বৰত এই বছৰৰ প্ৰেসিডেন্সিয়েল ইলেকশন কণ্ডাক্ট কৰা হ'ব লাষ্ট প্ৰেসিডেন্সিয়েল ইলেকশন কেতিয়া কণ্ডাক্ট কৰা হৈছিলে ইন দ্য ইয়াৰ অফ 2020 সো আমি কিছুমান ইন্টাৰেষ্টিং ফ্যাক্ট জানি লওঁ ইয়াৰ বিষয়ে সো ফাৰ্ষ্টত যেতিয়া 2024 প্ৰাৰ্থী ঘোষণা কৰা হৈছিলে তেতিয়া ৰিপাব্লিকান পাৰ্টিৰ পৰা ডোনাল্ড ট্ৰাম্পক ঘোষণা কৰা হৈছিলে আৰু ডেমোক্ৰেট পাৰ্টিৰ পৰা জো বাইডেনক ঘোষণা কৰা হৈছিলে আৰু এই বছৰৰ যোনটো প্ৰেসিডেন্সিয়েল ইলেকশন হয় এটো ইন্টাৰেষ্টিং কিয় হয় বিকজ হিষ্ট্ৰীত ফৰ দ্য ফাৰ্ষ্ট টাইম দুজন প্ৰেসিডেন্সিয়েল ক্যান্ডিডেট বয়সস্থ প্ৰেসিডেন্সিয়েল ক্যান্ডিডেট হয় both are above the age of 80 ঠিক আছে বাট কি হল যেতিয়া প্ৰেসিডেন্সিয়েল ক্যান্ডিডেট হৈ গল সিলেক্ট হৈ গল যেতিয়া ক্যাম্পেইনিং ষ্টাৰ্ট হৈ গল জো বাইডেনৰ অকমান বয়সৰ কাৰণে কিছুমান হেলথ প্ৰবলেমছ আহিলে আৰু তেখেতে প্ৰেসিডেন্সিয়েল ইলেকশনৰ পৰা ষ্টেপ ডাউন কৰিছে আৰু তেখেতে দেন হি নমিনেটেড কমলা হেৰিছ টু বিকাম দ্য প্ৰেসিডেন্সিয়েল ক্যান্ডিডেট ফ্ৰম দ্য ডেমোক্ৰেট সাইড সো এতিয়া আপুনি ভাবিব যে আমি প্ৰেসিডেন্সিয়েল ইলেকশন কিয় পঢ়ি আছো আমেৰিকাৰ প্ৰেসিডেন্সিয়েল ইলেকশন কিয় পঢ়ি আছো কেনেকৈ আমাক হেল্পফুল হ'ব আসলে ক'ব গ'লে নম্বৰ 1 কথা হয় কি আমেৰিকা ইট ইজ দ্য ওল্ডেষ্ট ডেমোক্ৰেসি অফ দ্য ৱৰ্ল্ড এণ্ড সেকেন্ড কথা হ'ল যে আমেৰিকা আমাৰ মানে গোটেই ৱৰ্ল্ডৰ ওৱান অফ দ্য মোষ্ট পাৱাৰফুল কাণ্ট্ৰি হয় আমেৰিকাত কি হয় কি ধৰণৰ পলিচিজ আহে কেনেকুৱা ধৰণৰ গভৰ্ণমেণ্ট ফৰ্ম হয় কোনটো পাৰ্টিৰ গভৰ্ণমেণ্ট ফৰ্ম হয় কেনেকুৱা ধৰণৰ ইকনমিক পলিচিজ হয় সেইটো গোটেই ৱৰ্ল্ডক এফেক্ট কৰে এজ এ ৰিজাল্ট আমি আমেৰিকাত কি হৈ থাকে অলপ হ'লেও জানা দৰকাৰ So let us now discuss about the presidential process. আমি কিছুমান facts চাওঁ presidential process টো কেনেকৈ conduct হয় আমি চাওঁ তাৰপিছত আমি comparison কৰিম আমাৰ ইণ্ডিয়ান চিষ্টেমৰ লগত আমাৰ ইণ্ডিয়ান presidential চিষ্টেমৰ লগত অকমান comparison কৰিম ঠিক আছে So প্ৰথমত আমি চাওঁ কিছুমান facts চাওঁ আমি The fact number 1 is US has had an elected president since its constitution went into effect in 1789. US or constitution প্ৰথমভাৱে লাগু হৈছিলে in the year 1789 আৰু 1789 ৰ পৰা তাতে US ৰ president elections হৈ আহি আছে but আমাৰ unlike other countries US ৰ যোনটো presidential electionৰ process এইটো বহুত লম্বা process হয় almost like এক বছৰ বা এক বছৰকে বেছি লাগি যায় so it's a দীঘলীয়া process হয় এইটো presidential electionৰ process টো আৰু যিমান প্ৰেসিডেন্টৰ ইলেকশনত কি হ'ব লাগে কেতিয়া হ'ব লাগে কিমান বছৰ মুৰে হ'ব লাগে কোনটো মাহত হ'ব লাগে কোনটো ডেটত হ'ব লাগে এভৰিথিং কনস্টিটিউশনত লিখা আছে সো এনেকুৱা নহয় কি আমাৰ ইণ্ডিয়া যেনেকৈ সব বস্তু ইলেকশন কমিশনে চাই ইলেকশন কমিশনে সব ইলেকশনছৰ আমাৰ প্ৰেসিডেন্সিয়েল ইলেকশন লোকসভা ইলেকশনছ এভৰি ইলেকশন কমিশনে চাই আৰু তাৰ মতে ডেট এটা ফিক্স কৰি কিনে ইলেকশন পাতে তেনেকুৱা নহয় ইন আমেৰিকা everything is written in the constitution so constitution er mote presidential election 4 bosorer mure hoy every 4 years aru kuntu mahot hoy in the month of november ei bosor jodi elections hoy ase 2024 ketia hobo in the month of november 2024 election hobo aru ketia hobo in 2024 november on tuesday november prothom monday pisot juntu tuesday ahe hey dina election hobo it will be on a tuesday but a monday has to come first jeneka ei bosoror monday ei bosor election hobo on the date of 5th of november
5th November হব এই বছৰৰ ইলেকশনস So November first Monday হয় 4 তাৰিখ 4 তাৰিখে 4th November is the first Monday so first Monday পিছত যোনটো Tuesday আহিব সেইদিনা ইলেকশন সদায় আমেৰিকাত হয় So last time যে 2020 elections হৈছিলে তেতিয়া 8th November was the date কিয়কি 7 তাৰিখে was the first Monday then came 8th November elections হৈছিল তো তেনেকুৱা হয় systemটো So it's a very peculiar system in the US কেনেকে elections হয় আৰু USত এজন মানুহ প্ৰেসিডেন্ট অকল দুবাৰ হ'ব পাৰে they can be president only for 2 terms বুলি ক'লে 4 বছৰ ইলেকশন হ'ল তাৰ পিছত আৰু এবাৰ ইলেকশন খেলিব পাৰে আকৌ যদি জিকে যদি আকৌ এবাৰ যদি ইলেকশন আকৌ ইলেকশন জিকাব যদি আকৌ প্ৰেসিডেন্ট হয় 8 বছৰ 4 + 4 8 times they can be a president 8 years they can be a president ঠিক আছে so এতিয়া আমি চাও how can you be the president of United States So আমি কিছুমান steps চাও there are some steps according to which presidential election conduct কৰা হয় ইয়াতে বহুত summarized way দিয়া আছে আমি every step আমি details discuss কৰিম প্ৰথমত হয় eligibility So first যোগ্যতা চাই এজন মানুহ president of US হ'ব কাৰণে কি ধৰণৰ qualifications দৰকাৰ হয় minimum কিমান qualifications লাগে So যদি minimum qualifications meet কৰিছে then next step হ'ব primary and caucus Primary and caucus বুলি এটা system আছে আমেৰিকাৰ ভিতৰত it's a kind of election but election কেনেকুৱা party membersৰ মাজত election হয় So যদি primary and caucusত মানুহজনে সবতকে বেছি vote পায় তেনেহলে next step হয় national convention বুলি National convention এনেকুৱা এটা ডাঙৰ meeting হয় য'ত presidential candidate suppose যেতিয়া এই বছৰৰ presidential candidate কোন হয় Kamala Harris from Democrats and Donald Trump from Republican So presidential candidate a national convention declare করা হয় announce করা হয় first time কারণে ঘোষণা করা হয় public ঘোষণা কৰি দিয়া হয় ঘোষণা কৰাৰ পিছত আহে general election কেনেকৈ হয় first campaigning হ'ব মানুহে rallies পাতিব demonstrations পাতিব talks debates discussion হ'ব তাৰ পিছত নৱেম্বৰত হয় electionsৰ টাইমত মানুহে vote দিয়ে representatives choose কৰে representatives choose কৰি এটা electoral college বুলি এটা বস্তু form হয় এটা body form হয় electoral college বুলি সেই electoral college actually president আৰু vice presidentক vote দিয়ে আৰু vote কৰাৰ পিছত যোনে halfতকে বেছি vote যোনজন candidate halfতকে বেছি vote পায় he or she becomes the president of the country and তাৰ পিছত lastত হয় inauguration day on 20th January যেতিয়া শপত গ্ৰহণ হয় ঠিক আছে this is the whole 6-step process আৰু আমি every process details এতিয়া আমি study কৰিম So প্ৰথমতে চাও eligibility কি ধৰণৰ requirement লাগে এজন মানুহে presidential election খেলিবৰ কাৰণে বা president হ'বৰ কাৰণে কি requirements are necessary Number 1 আমি চাব লাগিব বয়স সবতকে important হয় এজন মানুহ 35 বছৰ বা 35 বছৰতকে বেছি হ'ব লাগিব 35 or older that is the first criteria Number 2 হয় that person should be natural born ঠিক আছে natural born হ'ব লাগিব natural born মানে কি মানুহজন আমেৰিকাতে জন্ম ল'ব লাগিব বা যদি আমেৰিকাত জন্ম লৈছে বা যদি আমেৰিকাত জন্ম নাই লোৱা at least মাক বা বাপেক আমেৰিকান সিটিজেন হ'ব লাগিব হেতু হলেও হয় ফাৰ্স্ট আমি চাব লাগিব 35 হয়নে নহয় 35 প্লাস হ'ব লাগিব তাৰ পিছত চাব লাগিব যে if the person is born in America or if it's not born then মাক বা বাপেক সিটিজেন হ'ব লাগিব আমেৰিকান সিটিজেন হ'ব লাগিব তাৰ পিছত লাষ্ট স্টেপ কি হয় must have been the resident of the US for at least 14 years এনেকুৱা হ'ব নালাগে যে জন্ম লৈছে তাৰ পিছত গৈ কিনে বেলেগ কান্ট্ৰিত থাকিছে এনেকুৱা নহয় at least minimum 14 years আমেৰিকাত থাকিব লাগিব so the 3 points are 35 plus হ'ব লাগিব 35 or 35 plus 14 বছৰ থাকিব লাগিব আমেৰিকাত আৰু আমেৰিকাত জন্ম ল'ব লাগিব or otherwise এজন কোনবা এজন parent citizen of America হ'ব লাগে so this is the first requirement to election খেলাৰ কাৰণে হৈ গল next আহিল আমাৰ second step আহিল আমাৰ nomination process ঠিক আছে এতিয়া আমাৰ ইলেকশন যেনেকৈ এই বছৰ ইলেকশন 2009 নৱেম্বৰত হ'ব nomination process start হয় এক বছৰ আগৰ পৰাই 2023 তে start হয় so কি হয় nomination process
যোনবোৰ মানুহে people who want to become president, যোনে প্ৰেচিডেণ্টৰ ইলেকশ্যনছ খেলিব বিচাৰে, সিহঁতে নিজৰ নিজৰ পাৰ্টিৰ পৰা উঠি নাম দিয়ে, ঘোষণা কৰে যে মই প্ৰেচিডেণ্টৰ কাৰণে খেলিব বিচাৰো, মই ইলেকশ্যন খেলিব বিচাৰো, ঠিক আছে। যেনেকে ডেম'ক্ৰেট পাৰ্টি, there are two main parties in America, ডেম'ক্ৰেট পাৰ্টি আৰু ৰিপাব্লিকান পাৰ্টি। চ' ডেম'ক্ৰেট পাৰ্টিৰ পৰা কেইজনমান মানুহ উঠি কিনে ক'ব যে কি মই প্ৰেচিডেণ্টৰ ইলেকশ্যন খেলিব বিচাৰো, এজন মানুহ হ'ব পাৰে, 10জন মানুহ হ'ব পাৰে, there are বহু কেইজন মানুহ এটা পাৰ্টিৰ পৰা উঠি ক'ব যে মই খেলিব বিচাৰো এজ দ্য প্ৰেচিডেণ্ট ইলেকশ্যনছ। আৰু ইফালে ৰিপাব্লিকান পাৰ্টিৰ পৰাও তেনেকে মানুহ উঠি ক'ব, মানে ঘোষণা কৰিব যে মই প্ৰেচিডেণ্টৰ কাৰণে ইলেকশ্যন খেলিব বিচাৰো। চ' what does it say? Number of candidates from each party, number of candidates from each party announce candidacy more than a year before the election day. So এতিয়া কি হয়, যোনবোৰ মানুহে ডিক্লেয়াৰ কৰিছে যে আমি প্ৰেচিডেণ্টৰ ইলেকশ্যনছ খেলিব বিচাৰো বা মই প্ৰেচিডেন্সিয়েল কেণ্ডিডেট হ'ব বিচাৰো, সেই সিহঁতক আমি নমিনিজ বুলি কওঁ, ঠিক আছে। যোনবোৰ ফাৰ্ষ্ট আমি সিহঁতক কি বুলি কওঁ, নমিনিজ বুলি কওঁ। এতিয়া এই নমিনিজবোৰে ফাৰ্ষ্টত কি হয়, ইহঁতক লাগে পাৰ্টি ছাপোৰ্ট, ইহঁতক লাগে পাৰ্টি ছাপোৰ্ট। ইহঁতে বিচাৰে যে গোটেই দেশৰ যিমান ষ্টেটছ, যিমান বেলেগ বেলেগ ষ্টেটছৰ সিহঁতৰ পাৰ্টি মেম্বাৰ্ছ আছে, চবে সিহঁতক ছাপোৰ্ট কৰক, চবে ছাপোৰ্ট কৰি সিহঁতক প্ৰেচিডেন্সিয়েল কেণ্ডিডেট বনাওক। চ' হোৱাট দে ডু ইজ, সিহঁতে গোটেই দেশখন ভ্ৰমণ কৰে, বেলেগ বেলেগ ষ্টেটছত যায়, ষ্টেটছত গৈ কিনে সিহঁতে সেই ষ্টেটৰ যোনবোৰ সিহঁতৰ পাৰ্টি মেম্বাৰ্ছ আছে সিহঁতৰ লগত কথা পাতে, কনভিন্স কৰিব ট্ৰাই কৰে, ৰেলিজ কৰে, কেম্পেইন কৰে যে আপুনি মোক ছাপোৰ্ট কৰক, যে ডেম'ক্ৰেট পাৰ্টিৰ পৰা মই বেটাৰ প্ৰেচিডেন্সিয়েল কেণ্ডিডেট হ'ব পাৰিম যে বেলেগ এজন ডেম'ক্ৰেট পাৰ্টিৰ নমিনিতকে। চ' তেনেকে সিহঁতে গোটেই দেশখন ভ্ৰমণ কৰি কেম্পেইনিং কৰে, পাৰ্টি মেম্বাৰ্ছৰ পৰা যিমান পাৰে সিমান ছাপোৰ্ট মানে ল'ব ট্ৰাই কৰে। এতিয়া সবতকে ইজি বা সবতকে বেষ্ট ৱে এজন পলিটিক্সত ছাপোৰ্ট দেখুওৱা, হোৱাট ইজ দ্য বেষ্ট ৱে যদি আমি ক'ব খোজো, দ্যাট ইজ থ্ৰু ইলেকশ্যনছ, ঠিক আছে। যদি পলিটিক্সত ছাপোৰ্ট দেখাব লাগে, দ্য বেষ্ট ৱে ইজ থ্ৰু ইলেকশ্যনছ। এতিয়া কি হ'ব, দ্য গ'ল ইজ, এটা পাৰ্টিত যেতিয়া বহুতজন নমিনিজ, বহু কেইজনে বিচাৰি আছে প্ৰেচিডেন্সিয়েল কেণ্ডিডেট হ'বলৈ, প্ৰেচিডেন্টৰ ইলেকশ্যনছ খেলিবলৈ, দ্য গ'ল ইজ সেই বহু কেইজন নমিনিজৰ পৰা এজন প্ৰেচিডেন্সিয়েল কেণ্ডিডেট চুজ কৰা, এটা পাৰ্টিৰ পৰা অকল এজন প্ৰেচিডেন্সিয়েল কেণ্ডিডেট চুজ কৰিব লাগে। চ' সেইকাৰণে কি হয়, এই প্ৰচেছ এটা পাতে every state, that is known as the primary and caucus. So next step হয় primary and caucus. এতিয়া কি হয়, প্ৰাইমেৰী এণ্ড ককাছত কি হয়, যোনবোৰ নমিনিজে চবফালে চব বেলেগ বেলেগ ষ্টেটছত গৈ কিনে যেতিয়া কেম্পেইনিং কৰিছে, পাৰ্টিৰ পৰা পাৰ্টি মেম্বাৰ্ছৰ পৰা ছাপোৰ্ট লৈছে, এতিয়া পাৰ্টি মেম্বাৰ্ছ বেলেগ বেলেগ ষ্টেটছৰ পাৰ্টি মেম্বাৰ্ছে সিহঁতৰ কোনোবা এজন এটলিষ্ট ফেভৰেট এজন নমিনি হ'ব, বা সিহঁতে এজন কোনোবা এজন নমিনিক বিচাৰিব যে হি অৰ শ্বি উইল ৰিপ্ৰেজেণ্ট দ্য পাৰ্টি। চ' এতিয়া কি হয়, প্ৰাইমেৰিজ বা ককাছ পাতা হয় in every state. Primary and caucus কি হয়, the election process starts with the primary and caucus in January or February of the election year. 2024 যদি election আছে, January বা February of 2024 পৰা primaries and caucus start হয়। Primary and caucus কি হয়, primary or caucus এটা type of election হয়, but election কাৰ মাজত হয়, party members-ৰ মাজত হয়, ঠিক আছে। So party members-ৰ মাজতে এই যিমানখিনি যে নমিনিজ উঠিছিলে within a party, সিহঁতৰ পৰা এজন নমিনি every state চুজ কৰে, পাৰ্টি মেম্বাৰ্ছে সবতকে সিহঁতে যাক সবতকে বেছি ছাপোৰ্ট কৰে, every state এটা নমিনি চুজ কৰে। এতিয়া in a primary, party members vote for the candidate who will represent them in the election, ঠিক আছে। এতিয়া primaries state by state পাতা হয়, every state primary elections পাতে, বা কিছুমানে ককাছ পাতে, কিছুমান ষ্টেটছে প্ৰাইমেৰিজ পাতে, কিছুমানে ককাছ পাতে, বা কিছুমানে প্ৰাইমেৰী বা ককাছ পাতে। এতিয়া প্ৰাইমেৰিজ যেনেকে কেলিফৰ্ণিয়াৰ, সাপোজ কেলিফৰ্ণিয়াৰ গভৰ্ণমেণ্ট, ৰাজ্য চৰকাৰে প্ৰাইমেৰী ইলেকশ্যনছ পাতিলে, এই প্ৰাইমেৰী ইলেকশ্যনছত কেইটা কি হ'ব, ডেম'ক্ৰেট পাৰ্টিৰ এটা প্ৰাইমেৰী ইলেকশ্যনছ হ'ব আৰু ৰিপাব্লিক পাৰ্টিৰ এটা প্ৰাইমেৰী ইলেকশ্যনছ হ'ব। এতিয়া ডেম'ক্ৰেটিক পাৰ্টিৰ যোনটো প্ৰাইমেৰী ইলেকশ্যনছত কেলিফৰ্ণিয়াৰ যিমান ডেম'ক্ৰেটিক পাৰ্টিৰ লগত ৰেজিষ্টাৰ থকা পাৰ্টি মেম্বাৰ্ছ আছে, সিহঁতে গৈ কিনে ইলেকশ্যনছত ভোট দিব। কাক ভোট দিব, এই যে ডেম'ক্ৰেট পাৰ্টিৰ পৰা যোন নমিনিজ উঠিছিলে, যে কৈছিলে যে আমি প্ৰেচিডেণ্ট হ'ব বিচাৰো,
they will vote among them আৰু সবতকে সিহঁতে যাক বেছি support কৰে সিহঁতক vote দি কিনে সিহঁতে তাতে জিকাই ল'ব ঠিক আছে so suppose there are California যদি আমি চাওঁ there are যদি 4-5 জন nominee আছে then party members of যদি A B C D 5 জন 4 জন যদি nominees আছে এটা কি হ'ব party members এ A B C সিহঁতে কোনোবা suppose A সিহঁতে সবতকে বেছি vote দি কিনে California সিহঁতে winner nominee হিচাপে ঘোষিত কৰিব similarly এটো Democrat party হল Republican party ৰো তেনেকে এটা primary election হ'ব যত Republican party members বিলাকে California Republican party members বিলাকে তাতে যোনবোৰ nominated Republican parties nominees vote দি কোনোবা এজনক support কৰিব so বেলেগ বেলেগ ষ্টেটত primary elections পাতা হয় আৰু বেলেগ বেলেগ ষ্টেটৰ পৰা ডেমক্ৰেট পাৰ্টিৰ পৰা এজন winner nominee হয় আৰু ৰিপাব্লিকান পাৰ্টিৰ পৰা এজন winner nominee from every state থাকে নেক্সট হয় ককাস এটা আমি কলো যে কিছুমান ষ্টেটে প্ৰাইমেৰিজ পাতে কিছুমানে ককাস পাতে এটা ককাস কি হয় ককাস is also a type of election ককাস এটা টাইপ অফ ইলেকশন হয় বাট ইয়াতে কি কথা হয় যে অকমান ইনফৰ্মেল হয় ককাস টু ষ্টেটছে নাপাতে ককাস কোনে পাতে ককাস কেনেকৈ অকমান প্ৰাইভেট ইভেন্ট হয় যোনবোৰ পাৰ্টি মেম্বাৰ এটা ষ্টেটত যদি ককাস পাতা হৈছে তেনেহলে সেই ষ্টেটৰ পাৰ্টি মেম্বাৰছে কোনোবা এটা ৰেষ্টুৰেণ্ট বা কোনোবা এটা পাব বা কোনোবা এটা ক্লাব বা সৰু সুৰা সেমিনাৰ হলত ডিবেট ডিসকাশন কৰে তাতে সিহঁতে ডিসকাশন কৰি কয় যে কি মই আমুক নমিনিক সাপোৰ্ট কৰো প্ৰেসিডেন্সিয়েল ক্যান্ডিডেট হবলে বা মই আমুক নমিনিক কৰো প্ৰেসিডেন্সিয়েল সো লাষ্টত যেতিয়া এন্ড হয় ডিসকাশন সবে মৌখিকভাৱে হাত ৰেইজ কৰি কিনে কয় যে কি মই আমুকক সাপোৰ্ট কৰো বা মই আমুকক সাপোৰ্ট কৰো সবৰে ভোটস কাউন্ট হয় মৌখিক ভোটসবোৰ কাউন্ট হয় যোনে জিকে he or she becomes the winner nominee from that caucus state so etu hoy concept about primaries and caucus so primary and caucus hey hoar pisot beleg nijor every state or every party pora nijor winner nominees thake juntu he hihotor party members e elect kori ba vote di kine jikai এটা next concept next step ahe amar national convention buli national convention eta it is a etu meeting it is a kind of meeting ঠিক আছে ন্যাশনাল কনভেনশন এটা টাইপ অফ মিটিং হয় বাট বহুত ডাঙৰ মিটিং হয় এটা জায়গাৰ কবাত হয় ন্যাশনাল কনভেনশন আৰু এভৰি পাৰ্টিৰ নিজৰ ন্যাশনাল কনভেনশন থাকে ঠিক আছে ডেমোক্ৰেট পাৰ্টিৰ নিজৰ ডেমোক্ৰেটিক ন্যাশনাল কনভেনশন থাকে আৰু ৰিপাব্লিক পাৰ্টিৰ নিজৰ ৰিপাব্লিক কনভেনশন থাকে আৰু ন্যাশনাল কনভেনশন কিয় ইম্পৰ্টেন্ট হয় ন্যাশনাল কনভেনশনত ফাইনালি প্ৰেসিডেন্সিয়েল ক্যান্ডিডেট ফ্ৰম ইচ পাৰ্টি ঘোষণা কৰি দিয়া হয় যেনেকে লাষ্ট ইয়াৰ National Convention যোনটো এই বছৰ প্ৰেসিডেন্সিয়েল ইলেকশন যোনটো ন্যাশনাল কনভেনশন হৈছিলে ৰিপাব্লিকান পাৰ্টিৰ পৰা ডোনাল্ড ট্ৰাম্পক প্ৰেসিডেন্সিয়েল ক্যান্ডিডেট বুলি ঘোষণা কৰি দিয়া হৈছিলে আৰু ডেমোক্ৰেট পাৰ্টিৰ পৰা জো বাইডেনক ঘোষণা কৰি দিয়া হৈছিলে পিছত হেলথ প্ৰবলেমছৰ কাৰণে কমলা হেৰিছ became the presidential candidate হেতু বেলেগ কথা সো ন্যাশনাল কনভেনশনত যোনে একচুয়ালি প্ৰেসিডেন্সিয়েল ইলেকশন খেলিব হিহত এই হেই প্ৰেসিডেন্সিয়েল ক্যান্ডিডেটস বুলক actual নামবোৰ ঘোষণা কৰি দিয়া হয় সো এতিয়া আমি কেনেকে প্ৰেসিডেন্সিয়েল ক্যান্ডিডেট ন্যাশনাল কনভেনশনত চুজ কৰা হয় হেতু বস্তু আমি চাব লাগিব সো আমি ফাৰ্ষ্টত চালো কি once the primaries and the caucuses are completed in each state a national convention is held in which parties nomination from the president is formally announced to the public the national convention of কোন আহে আমি যে হে প্ৰাইমেৰী ককাস পাৰ্টি এভৰি ষ্টেটত যে এভৰি পাৰ্টিৰ পৰা উইনাৰ নমিনিজ হৈছিলে সো হিহত নেশনাল কনভেনশনত আহিব সব ষ্টেটৰ পৰা নিজৰ ষ্টেটৰ পৰা যোন ডেমোক্ৰেট পাৰ্টিৰ যোন ক্যালিফোৰ্নিয়া সাপোজ যদি মই এক্সাম্পল লওঁ যেনেকৈ ক্যালিফোৰ্নিয়াৰ পৰা ডেমোক্ৰেট পাৰ্টিৰ কোনজন নমিনিয়ে জিকিছে তেওঁ আহিব নেশনাল কনভেনশনত নিউয়ৰ্কত যোনজন পাৰ্টিয়ে ৰিপাব্লিকান পাৰ্টিৰ পৰা যোনজন নমিনিয়ে জিকিছে তেখেতে ৰিপাব্লিকান নেশনাল কনভেনশনত আহিব সিমিলাৰলি বেলেগ ষ্টেটৰ পৰা নেশনাল কনভেনশনত মেম্বাৰ্স আহিব nominees বোৰ winner nominees বোৰ সব গোট খাব মানে everyone will gather around there এতিয়া কি হ'ব আমি presidential candidate কেনেকে চুজ কৰিম all the winner nominees যেনেকে যদি আমি ডেমোক্ৰেটৰ নেশনাল কনভেনশনৰ কথা কওঁ ডেমোক্ৰেটৰ বেলেগ ষ্টেটৰ পৰা যিমান কি টোটাল যিমান winner nominees নেশনাল কনভেনশনত গ্যাদাৰ হ'ব হিহঁতৰ মাজত ভোটিং হ'ব এতিয়া
আৰু ভোট কোনে দিব এভৰি ষ্টেটৰ পাৰ্টি ৰিপ্ৰেজেন্টেটিভছে এই নমিনিজ বিলাকক ভোট দিব এতিয়া ভোটিং হ'ব আৰু লাষ্ট এই উইনাৰ নমিনিজৰ মাজত ভোট সবতকে যোনে সবতকে বেছি ভোট পায় he or she will become the presidential candidate for that party মানে ৰিপাব্লিকান পাৰ্টিত এই বছৰ ডোনাল্ড ট্ৰাম্পে সবতকে বেছি উইনাৰ নমিনিজ সবতকে বেছি ৰিপ্ৰেজেন্টেটিভছৰ ভোট পাইছিলে as a result he became the presidential candidate from the Republican party ঠিক আছে so this is the concept of national convention আৰু the end of national convention marks the beginning of general election process presidential candidate choose হৈ যোৱাৰ পিছত আমাৰ general electionৰ procedure start হৈ যায় so general election or সবতকে important এটা aspect হয় election campaigning কৰা বহুত দৰকাৰ হয় ঠিক আছে এটা campaigning কথা পাতাৰ আগতে আমি এটা কথা জানিব লাগিব যে কনভেনশনত যেতিয়া প্ৰেসিডেন্সিয়েল ক্যান্ডিডেট বেলেগ নিজৰ পাৰ্টি চুজ কৰা হয় তেতিয়া প্ৰেসিডেন্সিয়েল ক্যান্ডিডেটে নিজৰ এটা পাৰ্টনাৰ চুজ কৰে এটা ৰানিং মেট বুলি কোৱা হয় তেখেতক আমি ৰানিং মেট বুলি কওঁ বা ভাইস প্ৰেসিডেন্সিয়েল ক্যান্ডিডেট বুলি কওঁ ঠিক আছে So, যেনেকে 2020 ইলেকশ্যনত যেতিয়া জো বাইডেন ডেমোক্ৰেট পাৰ্টিৰ পৰা প্ৰেসিডেন্সিয়েল ক্যান্ডিডেট হিচাপে জিকিছিলে তেখেতে কমলা হেৰিছক নিজৰ ৰানিং মেট বা ভাইস প্ৰেসিডেন্সিয়েল ক্যান্ডিডেট হিচাপে চুজ কৰিছিলে সিহঁতে একেলগে ইলেকশ্যন কেম্পেইন কৰি ইলেকশ্যন জিকিছে ঠিক আছে সো দিস ইজ আ থিং এবাউট দ্য ইউএছ এটা বহুত গুৰুত্বপূৰ্ণ কথা হয় ৰিগাৰ্ডিং ইউএছ প্ৰেসিডেন্সিয়েল ইলেকশ্যন যোনটো আমি আমাৰ ইণ্ডিয়ান ইলেকশ্যনত দেখা নাপাওঁ আমাৰ ইণ্ডিয়াত প্ৰেসিডেন্সিয়েল ইলেকশ্যন বেলেগকে হয় ভাইস প্ৰেসিডেন্টৰ ইলেকশ্যন বেলেগকে হয় ঠিক আছে বাট ইয়াতে প্ৰেসিডেন্ট আৰু ভাইস প্ৰেসিডেন্ট এটা টিম হিচাপে কাম কৰে আৰু যেতিয়া ইলেকশ্যন হৈ যেতিয়া জিকে যোনটো পাৰ্টিৰ পৰা প্ৰেসিডেন্ট বিলং কৰে ভাইস প্ৰেসিডেন্ট অলসো বিলংস ফ্ৰম দ্য সেম পাৰ্টি আৰু এটো মানে হবই লাগিব দে আৰ এ টিম এনেকুৱা হ'ব নোৱাৰে যে প্ৰেসিডেন্ট বিলংস ফ্ৰম ওয়ান পাৰ্টি এন্ড ভাইস প্ৰেসিডেন্ট বিলংস ফ্ৰম আদাৰ পাৰ্টি সো ইলেকশ্যন কেম্পেইনিং হয় and these candidates travel the country explaining views and plans to the general population and trying to win support of potential voters eto aru eta interesting bostu apunak moi dekhau campaigning kotha jeta pati asu this is the map of America ঠিক আছে এটো আমেৰিকাৰ ম্যাপ হল আৰু ইলেকশ্যনৰ যেতিয়া আমি ম্যাপ চাও ইলেকশ্যনৰ টাইমত যেতিয়া আমি ম্যাপখন চাও এটো এনেকে ডেপিক্ট কৰে সো আপুনি দেখা পাবো ইয়াতে তিনটা কালাৰ আছে there is a blue color there is a red color and there is a purple color so কি signify কৰে ঠিক আছে এইবোৰ ইহতক আমি কওঁ the blue states blue color যি যোনবোৰ states depict কৰা আছে সিহতক আমি blue states বুলি কওঁ আৰু blue states সিহতে ডেমোক্ৰেট পাৰ্টিক সাপোৰ্ট কৰে এই ষ্টেট যোনবোৰ ব্লু কালাৰ দি মাৰ্ক কৰা আছে সিহতে সদায় মানে কট্টৰ বুলি যে কয় কট্টৰ বুলি হেনেকুৱা ধৰণৰ মানে দে উইল অলৱেজ সাপোৰ্ট ডেমোক্ৰেটস যিয়ে নহক কিয় সিহতৰ মানে পাৰ্টিৰ লগত সিহতৰ মেইনলি মানে কানেকশনটো আছে আপুনি যোনকে মানে এনিওয়ান যাকে আপুনি নানক কিয় প্ৰেসিডেন্সিয়েল ক্যান্ডিডেট হিচাপে they will always support ডেমোক্ৰেট আৰু নেক্সট হল এইটো ৰেড কালাৰ দি ইহতক আমি ৰেড ষ্টেট বুলি কওঁ ৰেড ষ্টেটত সিহতে সদায় ৰিপাব্লিকান পাৰ্টি সাপোৰ্ট কৰিব মানে ডোনাল্ড ট্ৰাম্প এই পাৰ্টি এই ষ্টেটছৰ পৰা জিকা অলমোষ্ট মানে 100% শিওৰ আৰু এই ব্লু পাৰ্টিছ পৰা কমলা হেৰিছ জিকা অলমোষ্ট 100% শিওৰ হয় ইহতে হিষ্টৰিক্যালি ইহতে সদায় ৰিপাব্লিকানছকে সাপোৰ্ট কৰি আহিছে কৰি থাকিব আৰু ব্লু পাৰ্টি ইহতে সদায় ডেমোক্ৰেটছক সাপোৰ্ট কৰি আহিছে সদায় ডেমোক্ৰেটছক সাপোৰ্ট কৰি থাকিব সো নেক্সট most important case is this states আৰু এই ষ্টেটছক আমি কি বুলি কওঁ এই ষ্টেটছক আমি কওঁ পাৰ্পল ষ্টেটছ নহয় পাৰ্পল ষ্টেটছ কালাৰ হিচাপে পাৰ্পল হয় বাট we also know আমি ইহতক কি বুলি কওঁ swing states বুলি কওঁ এই পাৰ্পল ষ্টেটছক আমি swing states বুলিও জানো swing মানে কি হয় অসমীয়াত কি হয় swing মানে ঝুলনা মানে ইহতৰ এই ষ্টেটছৰ অপিনিয়ন কোনো ধৰণৰ ফিক্সড অপিনিয়ন নাই যে যেনেকে ব্লু ষ্টেটছ আৰু ৰেড ষ্টেটছৰ ফিক্সড অপিনিয়ন আছে যে আমি ৰিপাব্লিকান সাপোৰ্ট কৰিম অৰ ডেমোক্ৰেট সাপোৰ্ট কৰিম পাৰ্পল ষ্টেটছত বা swing ষ্টেটছৰ কোনো ধৰণৰ ফিক্সড অপিনিয়ন নাই সো যেতিয়া আমি ইলেকশ্যন কেম্পেইনৰ কথা পাতি আছো
যোনবোৰ প্ৰেচিডেন্সিয়েল কেণ্ডিডেট হয় সবতকে ভাল সবতকে বেষ্ট কাইণ্ড অফ কেম্পেইনিং সিহঁতে ক'ত কৰিব লাগিব ইন দিছ swing states in this purple states যোনজন প্ৰেচিডেন্সিয়েল কেণ্ডিডেট সবতকে বেষ্ট কেম্পেইনিং কৰিব পাৰে সবতকে বেছি ইনফ্লুৱেঞ্চ কৰিব পাৰে কনভিন্স কৰিব পাৰে এই পাৰ্পল ষ্টেটছত সেই প্ৰেচিডেন্সিয়েল কেণ্ডিডেটৰ জিকা অলমোষ্ট মানে বেটাৰ হৈ যায় চান্সেছ বাঢ়ি যায় বহুত বেছি বাঢ়ি যায় ঠিক আছে so the game changing states are these purple states people in these states are those people who decide who they want to vote in the ballot box পিছত আগে পিছে এসপ্তাহ আগতে সিহঁতে বেলেগ কাবাক সাপোৰ্ট কৰে এসপ্তাহ পিছতে বেলেগ কাবাক সাপোৰ্ট কৰে but they actually go and decide in the ballot box who they want to actually vote so campaigning কৰোঁতে মই আপোনাক এইটো কনসেপ্টটো বুজাই দিলো there is a concept called the blue state red state and the purple or the swing states so election campaigning হৈ গল election campaigning হোৱাৰ পিছত নৱেম্বৰ আহিল নৱেম্বৰ অহাৰ পিছত হ'ল general elections কি হ'ল if the Americans go to polls in November they will select their presidential candidate and their running mate but আমি এটা কথা জানো যে আমেৰিকাৰ যোনটো ইলেকশন টাইপ হয় কি হয় ইনডাইৰেক্ট ইলেকশন হয় ঠিক আছে মানে পিপলে ডাইৰেক্ট ভোট দি কিনে প্ৰেসিডেন্ট বা ভাইস প্ৰেসিডেন্ট চুজ নকৰে সো কি হয় পিপল জেনারেল পাব্লিকে সিহঁতে কি কৰে কিছুমান গ্ৰুপ অফ ৰিপ্ৰেজেন্টেটিভস চুজ কৰে যোনে এটা বডি ফৰ্ম কৰে যাক আমি ইলেক্ট্ৰল কলেজ বুলি কওঁ আৰু সেই ইলেক্ট্ৰল কলেজে একচুয়ালি প্ৰেসিডেন্ট আৰু ভাইস প্ৰেসিডেন্টৰ কাৰণে ভোট কৰে সো জেনারেল পাব্লিকে যোনজন ৰিপ্ৰেজেন্টেটিভসক চুজ কৰে তাক ইউএসএত ইলেক্টৰ্স বুলি কোৱা হয় ঠিক আছে আৰু এতিয়া আমি কথা পাতো ইলেক্ট্ৰল কলেজৰ কথা ঠিক আছে let us talk about electoral college now যে general public vote কৰিলে for some representatives known as electors and electors মিলি কিনে ফৰ্ম কৰে electoral college the electoral college is the group of electors that is formed every 4 years 4 বছৰ মূৰে মূৰে electoral college form হয় and for the purpose of voting for the president and the vice president electoral college form কৰা main উদ্দেশ্য হয় কি president আৰু vice president ইলেকশনৰ কাৰণে যাতে সিহঁতে ভোট দিব পাৰে so next question আহিল electors কেনেকে মানে how do we decide কি মানে কিমান ইলেক্টৰ্স ইলেক্ট্ৰল কলেজত থাকিব লাগে কোন থাকিব লাগে ইলেক্ট্ৰল কলেজ সো সেই কথা জানাৰ আগতে আমি ফাৰ্স্টত জানিব লাগিব about the American Parliament American legislature আমাৰ যেনেকে আমাৰ ইন্ডিয়াৰ যোনটো legislature হয় তাক আমি কি বুলি কওঁ পাৰ্লিমেন্ট বুলি কওঁ American legislature কি বুলি কোৱা হয় সো American legislature কি বুলি কোৱা হয় কংগ্ৰেছ ঠিক আছে আৰু যেনেকে আমাৰ পাৰ্লিমেন্টত দুটা হাউস আছে we have two houses লোক সভা and ৰাজ্য সভা তেনেকে কংগ্ৰেছৰ দুটা হাউস থাকে upper house and lower house হয় house of representatives আৰু upper house আমি কি বুলি কওঁ senate ঠিক আছে এটা house of representatives 435 seats আছে আৰু seats বোৰ কেনেকে decide হয় বেলেগ states পৰা বেলেগ number of representatives number of seats House of Representatives থাকে কিহৰ ওপৰত ডিপেন্ড হয় depends on the population ঠিক আছে states populationৰ মতে House of Representatives seats বেলেগ থাকে সো আমি এক্সাম্পল লওঁ এটা stateৰ তাৰ পৰা আমি বুজিম let us take example of this state California US সবতকে বেছি largest populous মানে সবতকে populous state হয় largest population of USA আছে California so California House of Representatives 54 seats আছে 54 seats আছে House of Representatives ঠিক আছে because let us talk about Senate আছে 100টা seat 50টা state 50টা every state পৰা দুজনকে representative Senate যায় so a total 100টা seats আছে in Senate so 54টা seat আছে so total আমাৰ কংগ্ৰেছত কেইটা seat হল 54 from the House of Representatives আৰু Senate every state পৰা দুটা seat থাকে Senate so 54 plus 2 হ'ব 56 seats so California American Congress 56 seats আছে ঠিক আছে suppose let us take example of another state purple state যোনটো হল Texas House of Representatives আছে
around 40 seats. Senator আছে দুটা seat because every state has 2 seats in Senate. So Senator দুটা seat হৈ 40 plus 2 হৈ যায় 42 seats. Texasত আছে American Congressত আছে 42 seat. এতিয়া let us go back to Electoral College. Electoral College যোনবোৰ electors কেনেকে মানে কিমান electors থাকিব লাগে it depends on every state wise সিহঁতৰ electors বেলেগ বেলেগ হয় বেলেগ stateৰ পৰা বেলেগ number of electors যায় electoral collegeত আৰু এটা stateৰ পৰা কিমান electoral collegeত যাব it depends on number of representatives that state has in its house of congress ঠিক আছে So আমি কি কৰিল আমি ক্যালকুলেট কৰি চালো যে ক্যালিফোর্নিয়াৰ পৰা কিমান আছে 54 হাউস অফ ৰিপ্ৰেজেন্টেটিভ প্লাস দুটা সিনেটৰ সিট 56 সিটস আছে আমেৰিকান কংগ্ৰেছত সো ইলেক্ট্ৰল কলেজত ক্যালিফোর্নিয়াৰ পৰা 56 ইলেক্টৰ্স প্ৰেজেন্ট হ'ব ঠিক আছে এনেকৈ মানে this is how it is sorted so the number of electors in each state is equal to the number of members of congress to which the state is entitled আমি টেক্সাছৰ চালো 40 seats আছে হাউস অফ ৰিপ্ৰেজেন্টেটিভছত সেনেটৰ দুটা সিট আছে 40 plus 2 42 seats আছে আমেৰিকান কংগ্ৰেছত সো টেক্সাছৰ পৰা ইলেক্ট্ৰল কলেজত 42 জন ইলেক্টৰ্স প্ৰেজেন্ট থাকিব সো তেনেকে এভৰি ষ্টেটৰ পৰা হাউস অফ আমেৰিকান কংগ্ৰেছত যিমানখিনি ইলেক্টৰ্স আছে same number of electors electoral কলেজত প্ৰেজেন্ট থাকিব সো that is the concept So এতিয়া যদি আমি চাও 2024 যদি আমি চাও ইলেক্ট্ৰল কলেজত কিমান মেম্বাৰ্স আছে কিমান ইলেক্টৰলস আছে 538 ইলেক্টৰ্স 2024 যদি নৱেম্বৰ ইলেকশনস হ'ব তাতে 538 ইলেক্টৰ্সে ভোট কৰিব ফৰ প্ৰেসিডেন্ট এণ্ড ভাইস প্ৰেসিডেন্ট এটা 538 ইলেক্টৰ্স কেনেকৈ হল বুলি চাওতে হাউস অফ ৰিপ্ৰেজেন্টেটিভত 435 সিটস আছে আৰু তাৰ পিছত সেনেটত আছে 100টা সিট হৈ গল 435 প্লাস 100 কিমান হল 535 তাৰ পিছত we have a district known as District of Columbia DC যাক আমি DC বুলি কওঁ District of Columbia কোনো ষ্টেটক বিলং নকৰে এটা ইন্ডিপেন্ডেন্ট ডিস্ট্ৰিক্ট হয় ঠিক আছে সো District of Columbia পৰা এক্সট্ৰা তিনটা ইলেক্টৰ্স ইলেক্ট্ৰল কলেজত প্ৰেজেন্ট থাকে সো 535 plus 3 is equal to 538 So total electoral college of 2024 junto electoral college of 538 electors vote koribo for the president and the vice president. Aru jodi ejon presidential candidate jikibo lage election jikibo lage he or she has to get more than half of the 538 votes. ঠিক আছে 538 or half পাব লাগিব মানে 538 or half over 269 so more than যদি পাব লাগে 269 plus 1 is equal to 270 so 270 a minimum 270 votes পাব লাগিব to win the presidential election ঠিক আছে এটা নৱেম্বৰ ইলেকশন হ'ব ইলেক্ট্ৰল কলেজে ভোট দিব ভোট দিয়াৰ পিছত কোনবা এজন জিকিলে president boni gol someone become either Donald Trump will become the president or Kamala Harris will become the president tar pisot next year 2025 or January 20 January hobo inauguration day what hobo in the US Capitol building in Washington DC inauguration day hobo tate ki hobo শপত গ্ৰহণ hobo oath taking ceremony hobo আৰু ফাৰ্স্টত ভাইস প্ৰেসিডেন্টৰ শপত গ্ৰহণ হ'ব তাৰ পিছত হে প্ৰেসিডেন্টৰ শপত গ্ৰহণ হয় and it is the শপত গ্ৰহণটো কেনেকৈ হয় in late 18th century পৰা যোনটো নিয়ম এটা চলি আহিছে then they keep the left hand in the bible আৰু right handৰ পৰা হেতে শপত গ্ৰহণ কৰে তেনেকুৱা ধৰণৰ কিবা এটা procedure হয় হিহঁতৰ according to that হিহঁতে শপত গ্ৰহণ কৰিব and শপত গ্ৰহণ কৰাৰ পিছত from 20th January both become officially president and vice president so
এনেকে this is the whole process of how presidential election conduct কৰা হয় প্ৰথমতে আমি eligibility চাব লাগে তাৰ পিছত আমি nomination process মানুহে নাম দিয়ে যে মই president হ'ব বিচাৰো বুলি তাৰ পিছত primary and caucus হয় বেলেগ বেলেগ states ৰ নিজৰ primary elections হয় caucus elections হয় nominees select হয় nominees বোৰ national convention ত যায় convention ত গৈ কিনে সেই winner nominees ৰ মাজত election হয় যোনে সবতকে বেছি vote পায় সেই party he or she becomes the presidential candidate presidential candidate বনাৰ পিছত presidential candidate এজন নিজৰ partner choose কৰে যাক আমি running mate বা running vice presidential candidate বুলি কওঁ তাৰ পিছত সিহঁতে election campaigning কৰে সবতকে বেছি ভাল campaigning সিহঁতে কৰিব লাগে in the states that is the purple states or the swing states mainly depend কৰে সিহঁতৰ vote তাৰে এই purple states ৰ ওপৰত তাৰ পিছত election হ'ব general election general public এ vote কৰিব vote কৰাৰ পিছত representatives choose কৰিব যাক আমি electors বুলি কওঁ বেলেগ বেলেগ state ৰ পৰা American Congress ৰ যিমান representatives আছে বেলেগ every state ত হিমা same number of electors electoral college ত যাব college ত গৈ কিনে সিহঁতে they will vote and then after voting president and vice president যোনে জিকিব more than half votes পাব he or she will become the president তাৰপিছত 20th January শপত গ্ৰহণ হ'ব so this is the comprehensive the step by step discussion about how the president of USA gets elected এতিয়া আমি চাম a very সৰু সুৰা comparison আমি চাওঁ কেনেকে president of USA ৰ election process অলপ different হয় than the our Indian presidential elections so USA ত যোনজন candidate হ'ব he has to be natural born citizen of United States natural born আমি পঢ়িছিলো কি হয় natural born মানে president that candidate has to be born in USA USA জন্মগ্ৰহণ হ'ব লাগিব বা মাক বা বাপে কোনবা এজন citizen American citizen হ'ব লাগিব but তেনেকুৱা ধৰণৰ কোনো case নহয় আমাৰ ইণ্ডিয়াৰ কেছত এনেকুৱা নহয় candidate can be naturalized citizen as well naturalized হ'ব পাৰে naturalized মানে কি হয় জন্মগ্ৰহণ নাই কৰা ইণ্ডিয়াত বা মাক দেউতাক কোনো citizen নহয় আৰু আগতে বেলেগ দেশৰ citizen আছিলে পিছত ইণ্ডিয়াত আহি he or she took citizenship আৰু citizenship লোৱাৰ পিছত presidential election খেলিব সিহঁতে পাৰে so next হয় আমাৰ that person can be president only for 2 terms দুবাৰহে president হ'ব পাৰে দুবাৰ মানে 8 বছৰ maximum হ'ব পাৰে তাৰ পিছত নোৱাৰে but তেনেকুৱা ধৰণৰ কোনো system নাই in India there is no bar যিমান বাৰ বিচাৰে বা যিমান বাৰ হেতৰ capacity আছে বা যিমান বাৰ public যিমান বাৰ বিচাৰে আৰু president of India মানে elections খেলিব he or she can run for election third point হয় the president holds the office for 4 years 4 বছৰৰ কাৰণে president এটা অফিসত থাকে then আকৌ elections হয় but আমাৰ ইণ্ডিয়াত holds office for 5 years 4 বছৰ মুৰে মুৰে election হয় in USA but 5 বছৰ মুৰে মুৰে হয় elections in India তাৰ পিছত next হয় the election for president and vice president happens at the same time and they belong to the same party so presidential election বুলি কওঁতে আমি president আৰু vice president both দুজনৰে ইলেকশ্যনৰ কথা পাতো আৰু same party belong কৰিব লাগিব যদি ডেমোক্ৰেট পাৰ্টিৰ কোনোবা প্ৰেসিডেন্ট হৈছে তেনেহলে ডেমোক্ৰেট পাৰ্টিৰে কোনোবা someone will be the vice president ঠিক আছে but তেনেকুৱা ধৰণৰ কোনো কথা নাই in India same time ত নহয় president আৰু vice president ৰ election আৰু they both need not belong to the same party হ'ব লাগে বুলি কথা নাই and last and the most important thing and most interesting as well যদি কিবা unforeseen circumstanceৰ কাৰণে প্ৰেসিডেন্টৰ সিট খালি হয় তেখেতৰ মৃত্যু হয় বেমাৰ হয় বা কিবা ধৰণৰ ৰেজিগনেশ্যন দি দিয়ে পোষ্টৰ পৰা তেতিয়া কি হয় the vice president of United States of America he or she automatically becomes the president of USA ঠিক আছে for the rest of the term acting president বুলি না president বনি যায় direct the vice president becomes president but আমাৰ ইণ্ডিয়াত কি হয় যদি আমাৰ প্ৰেসিডেন্টৰ সিট ভেকেন্ট হয় ভাইস প্ৰেসিডেন্টে acting president হ'ব পাৰে he acts as a president হ'ব নোৱাৰে and কিমান টাইম লৈকে for only 6 months 6 মাহৰ পিছত আকৌ নতুনকে elections হ'ব presidential elections then নতুন president elect হৈ অফিচত আহিব
but the vice president can only act as a president হ'ব নোৱাৰে, but USA কেনেকুৱা হয় systemটো vice president বনি যায়. So this is all about US presidential elections, and আশা কৰোঁ আপোনালোকে সবে বুজি পাইছে আৰু ভাল পাইছে lectureটো. Thank you so much. So সামৰাৰ আগতে আপোনাক কৈ দিওঁ যে এইটো আমাৰ টেলিগ্ৰাম চেনেল হয়, notes and everything all details জানিবৰ কাৰণে আপুনি ইয়াতে স্ক্যান কৰি চাব পাৰে. So next, this is our crash course যোনটো আমি launch কৰিছো, আৰু ইয়াতে আপুনি বহুত কিবা কিবি সুবিধা পাব, যেনেকে live classes, recording classes, lectures পাব, MCQ practices, special current affairs session পাব, তাৰপিছত আপুনি one-to-one mentorship পাব, and like mock test and everything. So আপোনালোকে ইয়াৰ কাৰণে যদি ল'ব বিচাৰে, you can ইয়াৰ কাৰণে বেছি জানিবৰ কাৰণে you can go to the website and know about it more. Thank you so much.